বৰদেউতাকে খপিয়াই প্ৰাণ ললে কণমানিৰ। ৰহাৰ আমচৈত শিহৰণকাৰী হত্যাকাণ্ড। সামান্য কথাতে তিনি বছৰীয়া শিশুক হত্যা। সামান্য কথাতে ঘাতকত পৰিণত হল বৰদেউতাক। ঘৰৰ চোতালত কণমানিজনীয়ে শৌচ কৰা দেখা পাইছিল বৰদেউতাক অপূৰ্ব দাসে। কণমানিৰ এই কাৰ্যত খঙত হিতাহিত জ্ঞান হেৰুৱাই হাতত তুলি ললে তা। চোতালতে কণমানি শিশুটিক খপিয়াই হত্যা কৰিলে পাষাণ হৃদয়ৰ অপূৰ্ব দাসে। কন্যাৰ মাত নোহোৱাত ঘৰৰ বাহিৰলৈ ওলাই অহা পিতৃয়ে চোতালত দেখিলে কন্যাৰ ৰক্তাক্ত দেহ। হাহাকাৰ লাগিল ঘৰখনত। বৰদেউতাকৰ দাৰ্ঘাপত চোতালতেই মৃত্যু হল শিশুটিৰ। শৌচ কৰিবলৈ গৈছে, আধা হৈছে কালি, ক'ৰ পৰা যেন ধাপ ধুপ ঘপিয়াই ঘপিয়াই। তেতিয়া কোনো নাছিল নেকি ওচৰত? তিনি বছৰীয়া শিশুটিক হত্যা কৰি পলায়ন কৰিছিল অভিযুক্ত অপূৰ্ব দাসে। খবৰ বিয়পি পৰাত ঘৰখনত উপস্থিত হোৱা স্থানীয় লোকে কৰায়ত্ত কৰিলে অভিযুক্ত অপূৰ্ব দাসক। ঘটনাস্থলীত উপস্থিত হোৱা আৰক্ষীয়ে হত্যাকাৰী অপূৰ্বক নিজৰ জিম্মাত লোৱাৰ লগতে জব্দ কৰিলে হত্যাকাণ্ডত ব্যৱহৃত দাখন। তিনি বছৰ চাৰে তিনি বছৰ হ'ব এজনী ছোৱালী, তেওঁ নিজৰে বৰদেউতা অপূৰ্ব দাস, তেওঁ আজি দাৰে ঘপিয়াই হত্যা কৰিলে। ঘৰৰ চোতালত শৌচ কৰাৰ বাবেই তিনি বছৰীয়া দেৱশিশুটিক অতি নৃশংসভাৱে হত্যা কৰা বৰপৰ হত্যাকাৰীটোক কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ দাবী তুলিছে পিতৃ মাতৃৰ লগতে অঞ্চলবাসীয়ে। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, নিউজ 18, অসম, নৰ্থ ইষ্ট।